হাই গাইজ মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আজি ঘৰলৈ যাব ওলাইছোঁ বিয়া এখন আছে আৰু কিবা কিবি এনেকুৱা ইভেণ্ট আছে চ' যাম আৰু এই এই লং ব্লগটোত গোটেইবোৰ দেখুৱাই গৈ থাকিম চাই গৈ থাকিব ভিডিঅ'টো একেবাৰে শেষলৈ আৰু যদি ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোক ইনষ্টাটো ফ'ল' কৰিব পাৰে এয়া গিফ্ট লৈছোঁ দুটা বেবীৰ এনেকুৱা ছেট আৰু কাপোৰৰ কিয় লৈছোঁ গম পাব বাৰু কালি এঠাইত যাম তাৰ কাৰণে তাৰপাছতে এয়া লৈছোঁ বিয়াৰ কাৰণে গিফ্ট কাৰ বিয়া আছে সেইবোৰো দেখুৱাম বাৰু পাৰিলে এইটোতে নহ'লে বেলেগ এটা বনাই কিনে আৰু বাকী ঘৰৰ যিবোৰ ঘৰত নিবলগীয়া কাপোৰ চাপোৰ সেইবোৰ লৈ ল'লোঁ আৰু ওলালোঁ চাবলৈ এতিয়া গোটেই দোকানবোৰত এনেকৈ পতাকা মানে ইণ্ডিয়ান ফ্লেগ দেখি পাই ভাল লাগে আৰু আজি হৈছে টুৱেণ্টি ফিফ আৰু টুৱেণ্টি ছিক্স মানে কালি হয় আমাৰ ৰিপাব্লিক দিন সেইকাৰণে আমিও পতাকা দুখন কিনি ললোঁ এনেকৈ লগাম আৰু চান্স পালে আগত গাড়ীত এতিয়া এনে হাততে লৈ আছোঁ বাৰু বিহুৰ পিছত এইবাৰেই ফাৰ্ষ্ট আহি আছোঁ মানে ঘৰলৈ বিহুত বিহুত ঘৰৰ পৰা আহি আৰু যোৱা হোৱাই নাছিলে এতিয়া ৰখিছোঁ ডমিন'চত পিজ্জা এটা লওঁ মানে আমাৰ খুৰাৰ ছোৱালীজনী থাকে আমাৰ ঘৰতে থাকে ছ' তাইৰ কাৰণে পিজ্জা লওঁ খুব ভাল পায় তাই খাই পিজ্জা তাতে ৰখিছোঁ আৰু ডমিন'ছত লওঁ লওঁগৈ আৰু আপোনালোকক এটা কথা মই ক'ব বিচাৰোঁ যে মই আজি কিছুদিন আগত মিনি ব্লগ এটাত সুধিছিলোঁ আপোনালোকৰ এজবোৰ জনাব দিছিলোঁ আৰু আপোনালোকে মই মানে দেখি একদম শ্বক হৈ গ'ল মই একদম এক্সপেক্ট কৰা নাছিলোঁ যে ইমান সৰু সৰু ল'ৰা ছোৱালীয়ে মানে মোৰ ভিডিঅ' চাই মইতো ভাবিছিলোঁ যে আমাৰ জেনেৰেশ্যনেৰে নেকি মোৰ মেক্সিমাম ভিউৱাৰ্ছ বাট ইমান সৰু মানে চৈধ্য বছৰ ষোল্ল বছৰ বাৰ বছৰ এনেকুৱা ধৰণৰ মানে মই পালোঁ আৰু কমেণ্টত সেনেকুৱা ধৰণৰ বয়সৰ মানে ল'ৰা ছোৱালী আছে মোৰ ভিউাৰ্ছ চ' তোমালোককতো প্ৰথমতে থেংক যে তোমালোকে যে কমেণ্ট কৰি চাওঁ আৰু যে মোৰ ভিডিঅ'বোৰ চোৱা তাৰ কাৰণে বহুত বহুত থেংকছ এনেদৰে ছাপৰ্ট কৰি গৈ থাকিলে বহুত ভাল পাম আৰু আৰু সকলোকে ক'লোঁ আৰু মোৰ ভিডিঅ'বোৰ যদি চাই যদি ভাল পায় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু যদি কিবা মানে ভুল দেখিছে বা যদি কিবা মানে বেয়া পাইছে আৰু কিবা ভিডিঅ' কোনোবাটো কথা বা ভিডিঅ' কিবা যদি আৰু ইম্প্ৰুভমেণ্ট বিচাৰিছে তেতিয়াও কমেণ্ট ডাউন কৰিব ছ' ডেট মই ইমপ্ৰুভ কৰিব পাৰোঁ বা কমলা লৈ ল'লোঁ ঘৰলৈ আহিছা যদি আৰু শ'ল আছে ঘৰ মানে মংগলদৰে পাইছো আহি ঘৰ পোৱা নাই অকণমান মাছ বা কিবা এনেকে বজাৰ কৰি লৈ যাওঁ আৰু ঘৰলৈ সেইকাৰণে ৰখিছোঁ টাউনত মানে বজাৰৰ মাজত চাই লওঁ ইয়াত কি পাওঁ যি পাওঁ তাকে লৈ ল'ম দেৰিয়ে হৈছে মানে অকণমান

তেতিয়া গৈ বনাম আৰু আপোনালোকক দেখুৱাম ভিডিঅ'টো শেষ হোৱা নাই এতিয়াও টাউনত আজি একেবাৰে ভিৰ নাই শনিবাৰটো শনিবাৰে মঙ্গলদৈ টাউন জেনেৰেলি বন্ধ থাকে আৰু আমি নাপালোঁ আৰু মাছ মাছ আমি নাপালোঁ বহুত বিচাৰিলোঁ চ' এতিয়া ঘৰে যাম এইটো ৰাস্তাৰে আমাৰ ঘৰ যায় আৰু চাই লওঁ কি পাউড লৈ লওঁ আৰু লোকেল মুৰ্গীৰ এখন দোকান ইয়াত মানে আমাৰ ঘৰৰ ওচৰতে আৰু গৈছে চাগে এতিয়া আমি মুৰ্গীয়ে ল'ম আৰু

ঘৰ আহি পালোঁ আৰু আৰু ঘৰ আহি পাই কাপোৰ কানি সলালোঁ অলপ ফ্ৰেছ হ'লোঁ আৰু এতিয়া যাম কিটচেনলৈ অকণমান মাহঁতৰ লগত বহিলোঁ চাহ তাহ খালোঁ এতিয়া কিটচেনলৈ যাম আৰু ঘৰতে থাকি যাওঁ আৰু চাহ খালে গুড মৰ্ণিং গাইজ এইটো হৈছে নেক্সট ডে আৰু আজি হৈছে ছাব্বিছ জানুৱাৰী ৰিপাব্লিক ডে এতিয়া মা ওলাইছে মাহঁতৰ স্কুলত ৰিপাব্লিক ডে' চেলিব্ৰেশ্যন আছে ৰাতিপুৱাই ছ' মা ওলাইছে এতিয়া যাবলৈ আৰু আজিৰ গোটেই দিনটো মই দেখুৱাই গৈ থাকিম চাই গৈ থাকিব যাব পিছে ফাৰ্ষ্ট কাম এজ ইউজুৱেল কাপোৰ ধুবলৈ আহিছোঁ কাপোৰবোৰ চব ধোৱা হ'ল আৰু তাৰপাছত আহিলোঁ ব্ৰেকফাষ্ট বনাবলৈ আৰু ব্ৰেকফাষ্টত আজি পুৰি চব্জিয়ে বনাইছিলোঁ মাহঁতো স্কুলৰ পৰা আহি পালে তাত বেছি টাইম নাই থকা আৰু তাৰপাছত আমি এনেকৈ ব্ৰেকফাষ্ট কৰিলোঁ সকলোৱে কালি আছেনে নাই স্কুল আছে পঢ়া দেউতাই কি কৰি আছে

আৰু আৰু আছেনে নাই অঁ সেইকেইটা বহুত আছিল বাৰু খাই খাই এতিয়া এইকেইটাই সেইটো চবচে ডাঙৰ এইকেইটাও ডাঙৰে আমাৰ ভাল হৈছে ছাকচেছফুল কিমান ডাঙৰ চাওক বজাৰতে নাপায় ইমান ডাঙৰ

আৰু সাৰ বুলি যিটো কৈছো সেইটো ঘৰৰ গৰুৰ গোবৰ চাও গাজৰ কেইটা অকণমান দেখাই দিয়া ভাল গাজৰ কেইটা সেইখিনি এই পাত খিনি আকৌ গৰুক খুৱাব পৰা যাব লাগে ৰা সেইকেইটা উভেলিলি এডালতো ৰাস ডাঘ বজা কোন কিবা অঁ উভেলা নাই মাজে মাজে গৰু দুটা উঘেলবা নালাগে চব উঘেলা দেখালোঁ আৰু আপোনালোকক আমাৰ খেতি প্ৰায় শেষেই হৈছে মই যে কিমান ভিডিঅ' বনালোঁ এতিয়া এটা দুটা যি আছে সেইখিনি দেখালোঁ আৰু তাৰপাছত আমি আহিলোঁ এয়া ওচৰতে আমাৰ খুৰীহঁতৰ ঘৰলৈ নতুনকৈ মানে বনাইছে আৰু ঘৰটো লোৱা নাই ল'ব একেদিনতে তাৰেও বৰ মই ভালকৈ ভিডিঅ' বনাম চ' ঘৰটো প্ৰায় হৈ গৈছে খুৰীহঁতে অলপ অলপকৈ বস্তু আনি আছে আৰু ঘৰটোত আৰু চাওকচোন নতুন ঘৰ একদম ধুনীয়াকৈ বনাইছে ধুনীয়া ঘৰ আৰু আমি এবাৰ চাবলৈ আহিলোঁ ঘৰ লোৱা আছে বেছিদিন নাই কিন্তু তাৰ আগতে আমি বোলো এবাৰ চাই যাওঁ আৰু ঘৰটো তাতে আহিলো মানে এই যে মাইন এজনী দেখি থাকে সিহঁতৰে ঘৰ আৰু এয়া খুৰি লাগিছে বিশালৰ পৰা আনিছে লাগিছে হা ধুনীয়া পুখুৰীটো

ছ' তাৰ পৰা ঘৰত গ'লোঁ আৰু ইমান দেখুৱাই থাকিবও দিগদাৰ হ'ল মই অকণমান ওলালোঁ আৰু এনেকৈ একদম শ্লাইট মেকআপ অলপ কৰিছোঁ আমি আলহীৰ ঘৰত যাম এতিয়া আৰু আজি ঘৰত লাঞ্চ তেনেকৈ বনোৱাই নাই চ' দেখুৱাবলগীয়াও নাছিলে একো আলহীৰ ঘৰতে মাতিছিলে মানে লাঞ্চৰ ইনভিটেশ্যন আছিল আমি গোটেই মা দেউতা মাইনাও ওলাইছিলে আৰু আমি এনেকৈ ওলালোঁ আলহী মানে আমাৰ মাৰ কাজিন ভাইটি হয় মামা হয় মানে আমাৰ তেওঁলোকৰ ঘৰতে মাতিছে মানে মোৰ শাহুমাৰ মাহীয়েকৰ ঘৰ হয় সেয়া আহি পালোঁ চিপাঝাৰ ও ওচৰতে হয় এই জেগাখিনি চ' আহি পালোঁ তাতে মানে মানে যদি আপোনালোকে মোৰ মিনি প্লক্স আহিছে তেতিয়াতো গমেই পাইছে দুজন মামাৰে একদম কিউট মৰম লগা ছোৱালী দুজনী হৈছে আজি তিনি চাৰি মাহ আগত তাৰপিছত মানে সিহঁতৰ জাষ্ট বয়সৰ ডিফাৰেঞ্চ বিছ দিন এমাহ তেনেকুৱা আৰু চ' এয়া সিহঁত এইটো এইটো সৰু মামাৰ ছোৱালী ইমানেই কিউট হয় একদম পুতলাৰ নিচিনা মোকো কৈছিল আজি আৰু ময়ো পাহিলো আজি কোনো কৰিলো হব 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 হবা বাইন কি ধাৰ লগৰ এজনৰ বিয়া আছিলে যোৰহাটত অ যোৱা বছৰ বদলতে আছে নহয় বদলি আৰু মই মানুহ মই মানে মানুহ নাই মায়ে বাহিৰে দুয়োটাকে এনেকে সোমাই লৈ কথা কৈ থাকে এতিয়া মুৰ্গী এখা নেকি নেকি মেনামাৰ বে আৰু কোনোবা আছে যদি আহি লওঁ একেবাৰতে তাৰ পৰা ওলালোঁ আৰু তাৰ পৰা ওলাই আজি মাহঁতৰ ঘৰতে আছোঁ ৰাতি কাৰণ কি মাহঁত মা মা মানে অকলে আছিলে আৰু দেউতা নাই দেলহিত গৈছিলে কিবা এটা কামত আৰু এয়া বনাইছিলে লোকেল চিকেন বেচন বেঙেনা বনাইছিলোঁ আৰু লগতে মায়ে পোলাও বনাইছিলে তেনেকৈ আৰু ৰাতিটো ইন কৰিলোঁ আৰু নেক্সট ডে আমি কি কি কৰিম সেইটো মই এই ব্লগটোতেই দেখুৱাম গতিকে ব্লগটো এতিয়াও শেষ হোৱানে চাই গৈ থাকিব আশা কৰোঁ আপোনালোকে এইখিনিলৈ ভিডিঅ'টো চাই আছে এইটো হৈছে ডে থ্ৰী আৰু আজি আছে এখন বিয়া ৰাতিপুৱাই মই মাহঁতৰ ঘৰৰ পৰা ইয়ালৈ আহিলোঁ ঘৰলৈ আৰু এয়া বিয়াত যাবলৈ আমি ৰেডি কৰিছোঁ ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিলোঁ এইবোৰ দেখুৱাই থকা নাই ইমান এতিয়া মই বিয়াৰ কাৰণে কাপোৰ এযোৰ ৰেডি কৰি ললোঁ আৰু পাটৰ নহয় বাৰু এনেই মিক্স পাত টাইপৰ আৰু এয়া অসমীয়া গহনা আৰু গোটেইবোৰ বস্তু ৰেডি কৰিলোঁ এনেকৈ মেকআপৰ আৰু এতিয়া ওলাম আৰু লাহে লাহে যাবলৈ কালাৰ কাৰেক্টাৰ অলপ লগাইছোঁ আৰু বাকীখিনি মেকআপ কৰি উঠে আপোনালোকক লগ পাই আছোঁ এনেকৈ অদ্ভুতকৈ আৰু কেমেৰাৰ ফ্ৰণ্টত আহিব নিজৰ বেয়া লাগে এইটো ফাউণ্ডেশ্যন ইউজ কৰিছোঁ পেকৰ যিটো ফাউণ্ডেশ্যন সেইটো ইউজ কৰিম আৰু এতিয়া মোৰ দিনত ইউজ কৰা ফাউণ্ডেশ্যন বেলেগ আৰু ৰাতি ক'ৰবাত গ'লে যেতিয়া মেকআপ কৰোঁ তেতিয়া ইউজ কৰা ফাউণ্ডেশ্যনো বেলেগ ভালকৈ কেতিয়াবা বাৰু এটা মই ভিডিঅ' বনাম এইবোৰৰ ওপৰতে আজি অকণমান দেৰি হৈ আছে কাৰণে ইমান ভালকৈ আৰু দেখুৱাই কৈ নাথাকোঁ কথাবোৰ কিন্তু এতিয়া ইউজ কৰি থকা ফাউণ্ডেশ্যনটো পেকৰ হয় আৰু শ্বেডটো মই এতিয়া নিজেও বৰ পাহৰিলোঁ বাকীখিনি কৰি উঠি আপোনালোকক লগ পাই আছো ছ' এইটো হৈছে কমপ্লিট লুকটো ব্লেক কালাৰৰ কাপোৰ যিযোৰ দেখাইছিলোঁ সেইযোৰ পিন্ধিলোঁ আৰু ৰেডি হ'লোঁ আৰু পুৰা এতিয়া যাওঁ আৰু গোটেই বিয়াখিনি আপোনালোকক দেখুৱাই গৈ থাকিম যাও আৰু এতিয়া দেখুৱাম আপোনালোকে গোটেই দিয়াখিনি বিয়াখন আছিলে মংগলদৈৰ বিষ্ণু মন্দিৰত ইয়াত বিয়া পাতে আৰু বিষ্ণু মন্দিৰৰ ফিল্ডত আৰু বিয়াখন আছিলে হাজবেণ্ডৰ একদম চাইল্ডহুড ফ্ৰেণ্ডৰ মিনি ব্লগ চাগৈ আপোনালোকে অলৰেডি চাইছে আৰু ইমানেই ধুনীয়া আছিলে নহয় ডেক'ৰেশ্যনটো আমি গ'লোঁ গৈ অকণমান টাইম তাতে বহিলোঁ আৰু ফুড ছেকশ্যনত আহিলোঁ আৰু গোটেইবোৰ খোৱা মানে ধুনীয়া আছিলে কোৱালিটি আৰু বহুত টেষ্টি আছিল আৰু খাই উঠি আকৌ অকণমান টাইম আমি বহিলোঁ দৰা কইনাক মাত দিলোঁ আৰু চ' ওলালোঁ আৰু বিয়াৰ পৰা আৰু বিয়াত বেছি ভিডিঅ'ও কৰি থকা নগ'ল এতিয়া আমি ডাইৰেক্ট গুৱাহাটীলৈ যাম ঘৰত আহিলোঁ বিয়াৰ পিছত ঘৰত আহি অকণমান জাষ্ট কিবা অলংকাৰখিনি সলালোঁ আৰু যি যি আমাৰ পেকিং বস্তু ল'ব আছিল ল'লোঁ আৰু তাৰপিছত এতিয়া গুৱাহাটীলৈ ওলাই দিলোঁ আৰু আশা কৰোঁ আপোনালোকে গোটেই ভ্লগটো ভাল পালে মই বহুত যিমান পাৰোঁ মানে গোটেই বস্তুৱে দেখুৱাব ট্ৰাই কৰিলোঁ এই ভ্লগটোতে এনেকৈ মোৰ ভিডিঅ'বোৰ চাই গৈ থাকিব আৰু মোক চাপৰ্ট কৰি গৈ থাকিব যদি মোৰ ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰি River. Bye guys, take care.